কেতিয়াবা ভয় লাগে নেকি যে কি কৰিম মই লাইফত, কি কৰি খাম মই লাইফত, মই যি কৰোঁ মানুহে মোক কি ক'ব, যি মই এতিয়া মোৰ লগত আছে সেইবিলাক সদায় থাকিবনে নাই, যদি মই সেইবিলাক হেৰুৱাই পেলাওঁ কি হ'ব। চ' বিভিন্ন প্ৰকাৰৰ ভয় আমাৰ লাইফত থাকে, সকলোৱে এইটো ফেচ কৰিব লগা হয় লাইফত। চ' ভয়ৰ বিষয়ে যদি ক'ব যাওঁ, জাষ্ট এটা বস্তু মই ফাৰ্ষ্ট ক'ব বিচাৰোঁ যে আমি লাইফত এতিয়ালৈকে যিমানবাৰ ভয় কৰিছোঁ সেই ভয়বোৰ কৰাৰ ফলত কিবা লাভ হৈছে নেকি। যিমানবাৰ আমি ভয় কৰি মানে কিছুমান নেগেটিভ চিন্তা আমাৰ মাইণ্ডত আনিছিলোঁ যে মোৰ লগত মই যি কৰি আছোঁ যদি বহুত বেয়া হৈ যায় কি হ'ব, চ' আমি জানো, আমি ভাবিলে গম পাম যে ইমান বেয়া আমাৰ লগত নহ'ল আমি যিমান ভাবিছিলোঁ বেয়া হ'ব বুলি। চ' বেছিভাগ ক্ষেত্ৰত আমি যেতিয়া ভয় কৰোঁ আমি বহুত বেয়াকৈ ভাবোঁ যে আমাৰ লগত এইটো যদি বেয়া হয় এক্সট্ৰিমত ভাবোঁ, বাট 99% কেছত ইমান বেয়া নহয়েই আমাৰ লগত। চ' আমি ভাবি কিনে বেছি ভয় কৰোঁ। চ' যিকোনো বস্তুৱে আমাক যিমান ভয় লগায় তাৰপিছত বেছিকৈ আমাক ভয়টোৱে, যিটো ভয় হয় সেই ভয়টোৱে বেছিকৈ ভয় লগায়। চ' ভয়টো আঁতৰাবলৈ হ'লে লাইফৰ পৰা আমি জাষ্ট এইকেইটা কথা মনত ৰখা দৰকাৰ যে এতিয়ালৈ আমি লাইফত যিমান কাম কৰিছোঁ সৰুৰে পৰা, প্ৰত্যেকবাৰ কিবা এটা নতুন ষ্টাৰ্ট কৰাৰ আগত আমাৰ নতুন কাম ষ্টাৰ্ট কৰাৰ টাইমত আমাৰ ভয় লাগিছিল। আমি ভাবিছিলোঁ যে আমি কৰিব পাৰিম নে নোৱাৰিম, বাকীবিলাকে কৰিব পাৰিছে মই পাৰিম নে নোৱাৰিম, বা যদি মই নোৱাৰোঁ মানুহে মোক কি ক'ব। চ' আমি ষ্টাৰ্ট দিয়াৰ আগত যিকোনো কাম এটা আমাৰ ভয় লাগে, বাট যেতিয়া আমি কৰোঁ কামটো ষ্টাৰ্ট দিওঁ কেইদিনমান যোৱাৰ পিছত আমি সেইটো কাম যেতিয়া আমাৰ কেইদিনমান কৰোঁ মানে নৰ্মেল হৈ যায়, ভয় চয় নোহোৱা হৈ যায়। চ' যিকোনো কাম আপুনি ষ্টাৰ্ট দিয়াৰ আগত আপুনি ভয় কৰি বহি নাথাকিব, আপুনি কৰক। আপুনি হয়তো প্ৰথম দিনা কৰোঁতে ফেইল হ'ব, যি ভাবিছিল আপুনি সেইটো নহ'ব, ভবা ধৰণে নহ'ব, বাট আপুনি ফেইল হোৱাৰ, আপুনি যেতিয়া ফেইল হ'ব আপুনি শিকিব কিবা এটা, আৰু তেনেকৈ ফেইল হৈ হৈ আপুনি লাইফত ছাকচেছফুল হ'ব। চ' আপুনি লাইফত যি হ'ব বিচাৰে সেইটো যেতিয়া আপুনি হৈ যাব, আপুনি ছাকচেছবিলাকৰ কাৰণে নহয় আপুনি ফেইলিয়াৰবিলাকৰ কাৰণে হ'ব। আপুনি লাইফত যিমানবাৰ হাৰি গৈছে, যিমানবাৰ ফেইল হৈছে, ফেইল হৈ যদি আপুনি বহি গৈছে ভয় কৰি কিনে যে মোৰ লগত বহুত বেয়া হ'ল আৰু বেয়া হ'ব পাৰে নেকি, মানুহে মোক কি ক'ব, বিভিন্ন প্ৰকাৰৰ ভয় যদি ভাবি আপুনি বহি গৈছে তেনে আপুনি পাৰ্মানেণ্টলি ফেইল হৈ গ'ল। বাট আপুনি যদি ফেইল হোৱা স্বত্বেও আপুনি আগবাঢ়ি গৈ থাকে, ভয় লগা স্বত্বেও আপুনি কাম কৰি থাকে, দেন আপুনি টেম্পৰাৰিলি বহুতবাৰ ফেইল হ'ব পাৰে, বাট পাৰ্মানেণ্টলি কেতিয়াও ফেইল নহয়। আপুনি এদিন নহয় এদিন যি কৰিব বিচাৰে সেইটো কৰিব পাৰিবই, এদিন নহয় এদিন যিটো লাইফ বিচাৰে সেইটো লাইফ পাবই। চ' লাইফত একো কৰিব নোৱাৰিবি নেকি বে তই, ঘৰৰ মানুহে বহুতবাৰ কয়, আপোনাক লগৰবিলাকে কয়, ৰিলেটিভছে কয়। চ' এইটো জাষ্ট মনত ৰাখিব যে যিবোৰ মানুহে এইটো কথা বেছিকৈ কয় যে তই লাইফত একো কৰিব নোৱাৰ, তই কি কৰি আছ, এইবিলাক ভয় লগাই দিয়ে আপোনাক, সিহঁতৰ বেছিভাগে লাইফত একো কৰি থকা নাই, সিহঁতৰ বেছিভাগে লাইফত একো কৰিব পৰা নাই। যিবোৰ মানুহে লাইফত কিবা কৰিছে ন, বা ভাল মানে ডাঙৰ কিবা কাম কৰিছে, সিহঁতে আপোনাক ইমান ক'ব নাহে, বা যিবোৰে একো কৰিব পৰা নাই, যিবোৰে নিজে নিজৰ লাইফত কনফিউজ হয়, সিহঁতে আপোনাক বেছিকৈ ক'ব আহে যে তই নিজে কি কৰি আছ, তই কি কৰি আছ লাইফত, তই একো কৰিব নোৱাৰ, আপুনি জাষ্ট চাব সি নিজে কি কৰি আছে। চ' মেক্সিমাম কেছত আপুনি দেখিব সি নিজে একো কৰি থকা নাই। চ' এইটো ভয় বহুতৰ মাইণ্ডত বহুত ডাঙৰ বেমাৰ হয় যে মানুহে মোৰ কথা কি ভাবে আৰু মানুহে মোৰ কথা কি কয়, এইটো ভয়, এইটো বহুত ডাঙৰ ভয় বেমাৰ হয়। এইটো আঁতৰাবলৈ হ'লে জাষ্ট চিম্পলি এটা কথা মনত ৰাখিব, কোনো মানুহে আপোনাৰ কথা ভাবি দিনটো পাৰ কৰি থকা নাই, চবে নিজৰ নিজৰ লাইফত ব্যস্ত হৈ আছে। জাষ্ট আপোনাক লগ পালে হয়তো ক'ব পাৰে যে তই লাইফত একো কৰিব নোৱাৰ, বা তই কি কৰি আছ, বা বাকীখিনি টাইমত ইমান ভাবি থকা নাই আপোনাৰ কথা, বাট আপুনি কিয় তাৰ কথা ভাবি আছে, সি আপোনাক কি কৈছে, নাভাবিব না, নিজৰ কাম কৰক, যি কাম আছে আপুনি যি বস্তুৰ কাৰণে ভয় লাগি আছে ফেচ কৰক। ভয়ৰ বিষয়ে ভাবি থাকিলে, ভয় কৰি থাকিলে সেই ভয়টো আঁতৰি নাযায়। ভয় যদি আপুনি লাইফৰ পৰা ৰিমুভ কৰিব বিচাৰে আপুনি ভয়টো ফেচ কৰিব লাগিব। ফেচ কৰাৰ পিছতহে আপুনি দেখিব কেইদিনমান যোৱাৰ পিছত যে মই এনেই ভয় কৰিছিলোঁ, ভয় কৰিবলগীয়া কোনো বস্তুৱে নাই। চ' আমি ভাবি বহুত ভয় কৰোঁ, বা যেতিয়া আমি ফেচ কৰোঁ, যেতিয়া আমি এটা কাম কৰোঁ, কিবা যদি কথা কাৰোবাক ক'বৰ কাৰণে ভয় লাগিছে, কওক, কৈ চাওক, দেন দেখিব ভয় কৰিবলগীয়া কোনো বস্তুৱে নাছিলে। যিমান বেয়া ভাবিছিলোঁ ইমান বেয়া নহ'ল, নহয় মেক্সিমাম কেছত নহয়, আৰু যদি হৈও যায় দেন লাইফত ছেকেণ্ড চান্স হ'বই থাকে। আজি আপোনাৰ লগত বহুত বেয়া হৈ গ'লেও অহাকালি বুলি বস্তু এটা থাকে, অ'কে, টুমৰো সদায় থাকে, আৰু সেই টুমৰোটোৱে এটা নতুন চান্স, এটা নতুন অপৰচুনিটি চবকে দিয়ে। যোৱাকালি মোৰ লগত যি নহ'ল কিয়,
যিমানবার আপনার লগত বেয়া হল এতিয়ালে লাইফত, যিমানবার আপনি লাইফত ফেল হয়েছে, যিমানবার আপনি ভয় করেছে, তথাপিও আজি আপনি জিয়াই আছে, তথাপিও আজি আপনি এই ভিডিও চাই আছে, আজি একটা নতুন দিন আপনার হাতত আছে, আজি আপনি যি ইচ্ছা তাকে করব পারে, যি কাম আপনি করব বিচার করব, কোনো রখাই থাকা নাই আপনার, আপনার লাইফত আপনি যি হব বিচার, যি পাব বিচার, সেটা পোয়ারপরা সেটা হওয়ারপরা জাস্ট একটা বস্তুয়ে আপনার রখাই আছে, সেটা আপনি নিজে, আপনার ভয়বুড়ে আপনার রখাই আছে, আপনার নেগেটিভ চিন্তাবিলাকে আপনার রখাই আছে। সো এইবিল বস্তু আপনার লাইফরপা নোহা করবলে হলে জাস্ট এটাই এটাই এনসার আছে, এটাই সলিউশন আছে, যে আপনি ফেস করক, যান ভয় লাগিলেও কামটো করক, দেখিব ভয় নিজে নিজে নোহা হয়ে যাব। আর যিকোনো কাম এটা করার টাইমত আপনি এতিয়ালে যান যান নতুন বস্তু লাইফত শিকিছে, সৌরেপরা সাইকেল চলাব শিকিছে, কিতাব পড়ব শিকিছে, মোবাইল ফোন কম্পিউটার চলাব শিকিছে, বাইক চলাব শিকিছে, যিয়ে নহওক কিয় যিমান ভাত রান্ধিব শিকিছে, যিমান নতুন নতুন বস্তু শিকিছে লাইফত, প্রথম দিনা করিব পৰা নাছিলে, প্রথম দিনা আপনার মাইন্ডত এইটো আছিলে বে মই কৰিব পাৰিম নে নোৱাৰিম, যদি মোক বাকি সকলোৱে কৰিব পাৰে মই যদি কৰিব নোৱাৰো মোৰ কেনেকুৱা লাগিব, সো এইটো এটা ভয় হয়। বাট আপুনি কামটো কৰিছিল, এতিয়া আপুনি শিকি গল, এতিয়া আপুনি কৰি আছে বিন্দাস কামটো, বাট সো ভয় কৰি কিবা লাভ হ'ল জানো? সো লাইফত যিমানবাৰ আমি নতুন কাম শিকিছো, নতুন বস্তু শিকিছো, আমাৰ প্ৰথম দিনা ভয় লাগিছিল, বাট আমি শিকি গৈছিলোঁ, প্ৰথম বাৰ প্ৰথম দিন সব বস্তুৰে থাকে, আৰু সেই প্ৰথম দিনটোত সেই প্ৰথম বাৰটোত সকলোৱে ভয় লাগে, বাট ভয় কৰি লাভ নাই, কামটো কৰিব লাগিব, কামটো কৰিলে ভয়টো অট'মেটিকেলি গুচি যাব, কামটো নকৰিলে ভয়টো থাকিব, আৰু আজি যিমান ভয় থাকিব অহাকালি ভয়টো বেছিহে হৈ যাব যদি আপুনি কামটো নকৰে, কামটো মানে কিবা কথা ক'ব লগা হ'ব পাৰে, কিবা কাম হ'ব পাৰে, যিকোনো হ'ব পাৰে, জাষ্ট যিটো ভয় লাগি আছে জাষ্ট ফেচ কৰক আৰু কামটো কৰক, দেন দেখিব ভয়টো নোহোৱা হৈ গৈ থাকিব, চিম্পল বস্তু এইটো। আৰু আজিলৈ আমাৰ আমি যিমান বেয়াকৈ ভাবিছিলোঁ ভয় কৰিছিলোঁ ইমান বেয়া হোৱা নাই, এতিয়া আমি জীয়াই আছোঁ, জাষ্ট সেইটোৱে বস্তু মনত ৰাখিব, লাইফত কেতিয়াও আকৌ শেষ হৈ নাযায়, আপুনি এতিয়া যিটো কাম কৰি আছে যিয়ে নকৰক কিয় আপুনি যিমান ছিৰিয়াছলি যদি এটা কাম কৰি আছে, বহুত ছিৰিয়াছলি এটা কাম কৰি আছে আপুনি, সেই কামটোতো যদি আপুনি ফেইল হৈ যায় তথাপিও লাইফত কিবা এটা নতুন বস্তু কৰিবলৈ থাকিব, এটা নতুন দিন থাকিব, আপুনি এতিয়া যি কৰি আছে সেইটোত যদি আপুনি ফেইল হৈ যায় তাৰমানে এইটো নহয় যে আপুনি লাইফত ফেইল হৈ গ'ল, লাইফত কোনো ফেইল হৈ নাযায়, জাষ্ট নিজৰ ভিতৰত ফেইল হৈ যায়, আৰু যোনদিনা আপুনি মানি লৈছে যে মই ফেইল হৈ গ'লোঁ তাৰপিছত আপুনি কেতিয়াও জিকিব নোৱাৰে, বা যদি আপুনি মানি নলয় যে মই ফেইল হ'ব নোৱাৰোঁ, এটা বস্তুত ফেইল হ'ব পাৰোঁ, এটা কামত ফেইল হ'ব পাৰোঁ, এটা কামত ফেইল হোৱা মানে মই লাইফত ফেইল হৈ যোৱা নাই, এটা দিন মোৰ বেয়া চলি আছে মানে মোৰ গোটেই লাইফটো বেয়া নহয়, এইখিনি বস্তু যদি আপুনি নিজক কৈছে তে নতুন কামত নতুন কিবা কৰি আপুনি লাইফত আগবাঢ়ি যাব। লাইফত বহুত মানুহে বহুত কিবা কৰি আছে, কোনো মানে আছে এনেকুৱা মানুহ যিয়ে নাখায় ৰাস্তাত পৰি আছে, বহুত লাখ লাখ আছে, বাট আমাক আমাক যিটো ঘৰত কয় যে তই লাইফত কি কৰি খাবি, আমাৰ লগৰ বা আমার ওসর সব মানে কিবা নয় কিবা করে খাই আছে, বাট ডিপেন্ড করে আপনি কোনটো কাম করে, আর যে কাম আপনি করে সেই কামটা যদি ভালকে আপনি করে, অকল যে পড়ি শুনি জাস্ট জব করে কিনে কিবা করব লাগবে, যদি আপনি পড়াত ভাল নহল, আপনি জব নাপালে, আপনি কিবা একো করব নোৱাৰিলে, আপনি এটা নিজক এইটো কৈ কিনে টাইম ওয়েস্ট নকৰিব যে মই দেখোন একো করব নোৱাৰিলোঁ, মোৰ লগৰবিলাকে কিবা কৰি আছে, কিবা নতুন রাস্তা বিচাৰি লওক, বহুত এনেকুৱা রাস্তা আছে এতিয়া টাইমত, জাস্ট যি করে আপনি ভালকে করে যদি করে যদি সিরিয়াসলি করে টাইম যদি দিয়ে সেই কামটোত, যিকোনো কামত সাকসেসফুল হতে টাইম লাগে, যদি সেই টাইমখিনি দিয়ে সেই কামটোত দেন আপোনাক সাকসেসফুল হওয়ার পর আপনি যেটা লাইফ বিচার সেইটো পোৱাৰ পর কোনো রখাব নোৱাৰে, আপুনি নিজে রখাই আছে, আপনার ভয়বিলাকে রখাই আছে, সেই ভয়বিলাক লাইফৰ পৰা নোহোৱা কৰক, কাম কৰক, ওকে বই নাথাকিব, ভয় লাগিলেও ফেস কৰি কাম কৰক, দিনটো বোৰ লাগিলেও লাইফটো বহুত বোৰ লাগিলেও কাম কৰক, যিটো লাইফ বিচার সেইটো পোৱাৰ পর আপুনি নিজে নিজক রখাই আছে, জাস্ট কামটো করক, ফেস করক, আপনার কোনো রখাব নোৱাৰে।